যোৱা পুৱতে নিশা আমি এক বিশেষ অভিযান চলাইছিলোঁ। আমাৰ তাত খবৰ আহিছিল যে বহিৰাজ্যৰ পৰা কিছু দুষ্প্ৰাপ্য প্ৰাণী আমাৰ কাছাৰ জিলাৰ মাজেৰে সৰবৰাহ ই কৰিব, আৰু অভিযানকালত আমি এক স্কৰ্পিঅ' গাড়ীৰ পৰা আমি 8টাকৈ বিৰল প্ৰজাতিৰ আমি জন্তু, যাৰ নাম ক্ৰমে পেনামাইয়ান হোৱাইট মাংকি 2টা, ব্লেক গৰিলা 4টা আৰু কমন অপচাম 2টা, এইখিনি জীৱ জন্তু আমি সেই স্কৰ্পিঅ' গাড়ীখনৰ পৰা উদ্ধাৰ কৰিবলৈ আমি সক্ষম হৈছোঁ। আৰু যথাক্ৰমে 5জনকৈ মানুহ, যাৰ নাম হামিং কপুয়া, এল এফ লালচন্দামা, লালৰিত তুংগা, ভাইনচুং ডিং আৰু এগৰাকী মহিলা যাৰ নাম জেনি লাল ৰুৱাটকিমি, তেওঁলোকৰ ঘৰ বংকাউন জিলা আইজল, তেওঁলোকক ইতিমধ্যে আটক কৰা হৈছে আৰু জেৰা অব্যাহত আছে। তেওঁলোক এইবোৰ প্ৰাণী চাওক, এইবোৰ প্ৰাণী আমাৰ ইয়াৰে বাসস্থান আমাৰ লোকেল নহয়। এইবোৰ যথাক্ৰমে আমাৰ পেনামাইয়ান হোৱাইট, ইয়াৰ বাসস্থান হ'ল পানামা আৰু মানে লেটিন আমেৰিকাৰ যিবোৰ দেশ, আৰু ব্লেক গৰিলাৰ তেওঁৰ ইয়াৰ বাসস্থান হ'ল আফ্ৰিকা, কমন অপচাম এইবোৰ মানে চেণ্ট্ৰেল আমেৰিকাত পোৱা যায়। তো এইটো কোনো আন্তঃৰাষ্ট্ৰীয় চক্ৰ ই হ'ব, তেওঁলোকে সৰবৰাহ কৰে আৰু আমাৰ জিলাৰ মাজেৰে যেতিয়া পাৰ হ'বলৈ যো জা কৰি আছিলে তেতিয়া আমি সম্ভেদ পাই আমি অভিযান চলাইছিলোঁ আৰু তেওঁলোকৰ পৰা এইখিনি বস্তু চিজ কৰিবলৈ সক্ষম হৈছিলোঁ। ইয়াৰ যিটো আন্তঃৰাষ্ট্ৰীয় যিটো মূল্য, এইটো প্ৰায় 1.5 কোটি টকামান হ'ব গোটেইকেইটা মানে বিৰল প্ৰজাতিৰ, যদি আমি বজাৰ মূল্য ই কৰোঁ তেনেহ'লে প্ৰায় 1.5 কোটি টকামান হ'ব। যোৱাকালি প্ৰায় 12টা 1টামান বজাত আমি আমাৰ কাছাৰ আৰক্ষীৰ দল আৰু 147 বেটেলিয়ান CRPFৰ এক যৌথ অভিযান চলোৱা হৈছিলে কাছা শিলচৰ চহৰৰ মাজমজিয়াত থকা JDM হোটেল, তাত এটা তালাচী অভিযান চলোৱা হৈছিলে। তাত দুজন মণিপুৰৰ বাসিন্দা আৰু লগতে 2গৰাকী মহিলা, তেওঁলোকৰ পজিচনৰ পৰা আমি 4 ক্ৰেট আমি ইয়াবা টেবলেট ধৰিবলৈ সক্ষম হৈছিলোঁ, য'ত 40,000কৈ ইয়াবা টেবলেট তাত মজুত আছিল। আৰু ইতিমধ্যে তেওঁলোকক আটক কৰা হৈছে আৰু তেওঁলোকৰ জেৰা অব্যাহত আছে। মাৰ্কেট ভেলু প্ৰায় 4 কৰোৰ।